নমস্কার সকলোকে নমস্কার অন্য টিভি টিভি আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো এতিয়া পুৱা 5 বাজিছে সন্ধিয়া যোৱা কালি সন্ধিয়া 6 বজাৰ পৰা ৰাতিপুৱা 5 বজালৈকে ৰিহাৰ্চেল কৰিছো মাতত ভাগি গৈছে কচিৰতে সিমৰে নাটক কৰোঁতে কোনে মাত ভাগি গৈছে এতিয়া এতিয়া শুই যাম আকৌ চুকাৰত ওলালে শুব নোৱাৰোঁ হেৰি হৈ যায় ৰুমটোত বিৰাট গৰম হৈ যায় এতিয়া অলপ শুই ল'ম শুই কেতিয়া উঠো ঠিক নাই শুই ৰৈ এতিয়া সদ্যহতে অলপ শুই ল'ম একো নকৰোঁ গা পা নুধুওঁ ভাবিছিলোঁ গা পা ধুই পেলাই শুম বুলি এতিয়া গা পা নুধুওঁ শুই ল'ম শুই উঠিহে গা পা ধুম মাত ভাগি গৈছে চবৰে মাত ভাগি গৈছে তেতিয়া শুই পেলাই 6টা বজাত শুলোঁ শুই উঠিলোঁ 11টা বজাত উঠি হাত মুখ ধুই গা পা ধুই গোঁসাই চাকি দি পেলাই চাহ একাপ খালোঁ খাই এই অলপ ওলাই আহিছোঁ চুমিহঁতৰ দোকানৰ ফালে বিস্কুট নাই কিবা নাই এনেকৈ আৰু চুমিৰ লগত অলপ কথাও পাতিম এনেই ওলাই আহি ভাল লাগে চুমিহঁতৰ দোকানৰ ফালে আৰু তাই বিৰাট মৰমীয়াল মানে ইমান ভাল পায় আমাক মাজতে বাবুৱে মানে চুমিৰ যি হাজবেণ্ড বাবুৱে আমাক সব বজাৰ চজাৰ কৰি আনি দি থাকে পাচলি নাইকিয়া হ'লেও তাকে ফোন কৰোঁ অ' বাবু পাচলি নাই আনি দিয়া অ' বাবু আমুক লাগে অ' বাবু তামুক লাগে তেনেকৈ থাকোঁ চুমিও মানে কি হেৰি সিহঁতৰ ভাগিনেক এজনী আছে তাই হতুৱাই সেইফালে ঢেকীয়া চেকীয়া পাই বুটলি পেলাই আমাক দি দি থৈ আহে আৰু যি বনাই তাকে দিবলৈ যায় তেনেকুৱা আৰু বিৰাট মৰমীয়াল তাই মানুহৰ প্ৰতি বিৰাট হেৰি আছে এতিয়া অলপ ফোন কৰি আছে এনেইতো সময় নাপাওঁ আহোঁ বুলি ওলাই আহিবলৈ তাহাঁতৰ ঘৰলৈও ৰিহাৰ্চ এইখিনি সময় দুপৰীয়া সময় এতিয়া 12:01 বাজিলে এতিয়া হেৰি তথাপিতো ওলাই আহিছোঁ অলপমান তাইৰ লগতে অলপ কথা চথা পাতোঁ আহোঁগৈ কিবাকিবি পাওঁ নেকি চাওঁ দোকানত বিস্কুটো নাই কিবাও নাই তাইৰ দোকানৰ পৰা লৈ আহিম আৰু তাই যদি ঢেকীয়া চেকীয়া বুটলে তেতিয়া ঢেকীয়া চেকীটা অলপ লৈ আহিম কিবা এটা ভাজি খাবলৈ পালে নিজে বনাই খাবলৈ পালে আচলতে ভাল লাগে যিয়ে নহওক পিটিকাই হওক বা যিয়ে নহওক নিজে ৰান্ধি খোৱাৰ নিচিনা নহয় মই নিজে তেনেকৈ ভাল পাওঁ মানে কিবা এটা নহয় কিবা এটা পিটিকা এটা চাটনি অলপ বা কিবা ভাজি অলপ আলু ভাজি হ'লেও কিবা এটা হ'লেও যদি নিজে বনাই খাওঁ তেতিয়াহে মোৰ কিবা ভাল লাগে নহ'লে দেখোন ভালেই নালাগে কিয় কিবা হ'লেতো তাৰপিছত আহি আছোঁ গৰম দিছে বহুত গৰম ৰ'দ দিছে হেৰি হৈছে তথাপিতো হেৰি কি বুলি কয় বতাহ এটা আছে ভাল লাগি থাকে ইয়াত মানে সেইটোৱে ভাল লাগে বহুত বেছি গৰম হ'লেও অলপ অলপ বতাহ দি থাকে চাৰিওফালে পাহাৰ চাহাৰ যে গছ গছনি বহুত আছে সেইকাৰণে বতাহ অলপ দি থাকে ভাল লাগি থাকে আৰু আহি আছোঁ কৃষ্ণচূড়া আজ অঁ কৃষ্ণচূড়াটো এনেকুৱা গৰম দিনতে ফুলে বৰ ধুনীয়াকৈ ফুলি আছে কৃষ্ণচূড়া এডাল আৰু ৰাস্তাৰ কাষে কাষে এনেকুৱা গছবোৰ থাকিলে আচলতে ভাল লাগে থাকে গাঁৱৰ জেগা কিছুমানত থাকে আজিকালি ৰুইছে এইফালে এইবিলাক গছ বিৰাট ভাল লাগে বহুত ডাঙৰ গছ হয় যে এৰিয়াটো ডাঙৰ হয় ছাঁ হয় ঠাণ্ডা হয় নতুনকৈ ৰুইছে এডাল নতুনকৈ ফুলিছে বতাহত পাতবিলাক ইমান ধুনীয়া লাগিছে কেনেকৈ শালি জালি আছে গৰমতে মানে ছাতি লৈ লৈ আহিলোঁ এতিয়া ইমান ধুনীয়া বতাহ দিছে নহয় ইমান ধুনীয়া লাগিছে কৃষ্ণচূড়াডাল ৰ'দটো চোকাৰ কাৰণে হেৰি লৈ আহিলোঁ ছাতি লৈ আহিলোঁ সেয়া মানুহবিলাকে কঠীয়া তুলিয়ে আছে ৰুই শেষেই হোৱা নাই কিজানি মানুহবোৰ কঠীয়া তুলিয়ে আছে ইমান চোকা ৰ'দত সঁচাকৈ দেই খেতিয়কবিলাকেহে জানে আৰু কিমান যে কষ্ট খেতিয়কসকলৰ
এইখিনি সোণাৰু এডালো ফুলিছে, এইডাল সোণাৰু, সোণাৰু হালধীয়া ৰং, বৰ ধুনীয়া লাগিছে সোণাৰুডাল। এনেকৈ খেতি কৰি থকা দেখিলে, খেতি পথাৰত কাম কৰি থকা দেখিলে মোৰ কিবা দুখেই লাগি যায়, দেউতালৈ মনত পৰি যায়। আমিও খেতিয়কৰ ছোৱালী যে, আমি যে কিমান খেতি কৰিছিলোঁ, কিমান যে খেতি কৰোঁ, দেউতা যে যি কষ্ট, এতিয়াও খেতি কৰে দেউতাহঁতে, এতিয়াও আমাৰ খেতিয়ে কৰে, ঘৰতে কৰে বাৰু, দুখ লাগি যায় মানে, দেউতালৈ মনত পৰি যায়, দেউতাই গোটেই জীৱনটো খেতি কৰিয়ে কটালে। খেতি কৰি কৰিয়ে আমাৰ ইমান চাৰিটা পাঁচটা ল'ৰা ছোৱালী তেনেকৈ দেউতাই পঢ়ালে শুনালে, ইমান খেতি কৰি কৰিয়ে ডাঙৰ দীঘল কৰালে। সেইকাৰণে খেতিয়ক মানুহবোৰ দেখিলে মানে মোৰ খুব দুখ লাগে, ইমান কষ্ট, ইমান পৰিশ্ৰম, ৰ'দ বৰষুণ, কিমান যে খেতি কামত লাগিব লাগে, কিমান যে কাম, সঁচাই দেই। এচিটো সাজেন লাগিছে, চুমি দোকানৰ সন্মুখত ইমান ধুনীয়া বতাহ, এই গছৰ পাতবিলাক কেনেকৈ লৰি আছে, সেয়া ইমান বেছি বতাহ, ঐ ৰ'দিনটো এনেকুৱা বতাহ আছিলে নে? অ' তোমালোকৰ ইয়াতে দেখোন থাকিবলৈ ভাল ন, আমাৰ সময় নাই নহয় আকৌ আহিবলৈ, কিমান ইমানৰ মাজতো যে সময়লৈ আহিছোঁ, বা কি ধুনীয়া বতাহ, ভাল লাগি গৈছে, দেহা একেবাৰে হাত পৰি গৈছে। উভতি আহি গ'লোঁ, বেছি সময় নাথাকিলোঁ চুমিহঁতৰ তাত দোকানত, ইমান ধুনীয়া, একদম যেন এচিত সোমাৰিছোঁ তেনেকুৱা লাগিছে, ইমান গৰমত ইমান ধুনীয়া বতাহ। সেই কিছুমান যে জৰি গছ বুলি কয়, জৰি ডাঙৰ ডাঙৰ গছ যে, ইমান ধুনীয়া বতাহ হ, এতিয়া সময় হ'ল, দুপৰীয়া হ'ল, কিবা এটা বনাই খাবগৈ লাগিব যে, সেইকাৰণে উভতি, অঁ জৰি গছ বুলি কয়, কি বুলি ভাবিছিলা, জৰি গছ এইডাল বহুত ডাঙৰ ডাঙৰ, ৰ'দটো এতিয়া ইমান চোকাকে ওলাইছে, মানে ঠাই অনুযায়ী বেলেগ বেলেগ নামো হয়, আমি এইটো হেৰি বুলি কওঁ, ভুতুৰা গছ বুলি কওঁ, তোমালোকে কি কোৱা, কি বুলি কোৱা, ভুতুৰা গছ বুলি কওঁ, ভুতুৰা এইটো কিবা আঠা বুলি কয়, এইটো বৰ নাচ মানে, এইটো বিৰাট ভাল লাগে, ফু মাৰিলে যে বেলুন নিচিনা উৰি যায়, বেলুন নিচিনা উৰি যায়, এইটো এনেকে কৰি লওঁ আমি, কৰি পিনে এইটো অকণমান এনেকে ৰাখোঁ, এতিয়া আঠাটো চাগে মই অথনি হেৰি হৈ আহিলোঁ যে, আঠাটো নহ'বও পাৰে দেই, চিঙিয়া নাৰু দাম আৰু ধেৰ আছে, আছে ওলাইছে ওলাইছে, দিয়া দিয়া, নাই এইটো আঠাটো অথনি চিঙি আনিলোঁ যে, লেৰেলি পৰি গ'ল, লেৰেলি পৰি গ'ল, এই এজোপা আছে চিঙিয়া না, ৰ'বা ৰ'বা, ই বতাহটোৰ কাৰণে হেৰি হৈ গৈছে, চিঙি আনিব লাগিব, ৰ'বা ৰ'বা, আগতে এইবোৰ আমিও খুব ফুলাইছিলোঁ, বেলুনৰ নিচিনা কিবা হেৰি হৈ ফু কৰিলে বহুত ওলাই যায়, ইমান ভাল লাগে, কেইবাটাও পাত লৈ আহা, তিনিটা লাহিব, তিনিটা লাহিব, সৰুতে খুব খেলিছিলোঁ, এতিয়াও মই ঘৰত গ'লে খেলোঁ জানা, এতিয়াও খেলোঁ ভাল লাগে, ৰাস্তা কাষত এইবিলাক খোজকাঢ়ি গৈ থাকিলে, অ আই এই বতাহটোৰ কাৰণে হৈছে, শুকাই গৈছে, শুকাই গৈছে, লে নহয় ৰ'দত আছে যে শুকাই গৈছে, দিয়া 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 দিয়া, ৱা এই নেদেখিলোঁ ভালকৈ, ইমান উৰিছিলে, এই নাই হেৰি বগা বগা যে কেমেৰাটো থাকে নে, হেৰি হৈছে আকৌ, উঠাই নাই ভিডিঅ'ত ভালকে, দিয়া উৰিছিলে দেখোন বহুত কেইটা, বহুত কেইটা উলিয়াই নুঠিলে, হ'ব দিয়া, উঠিলে জানো, তেনেকুৱা গছ আমিও আগতে খুব ফুলাইছিলোঁ, বেলুনৰ নিচিনা সৰু সৰু হেৰি নিচিনা হৈ যায়, কি বুলি কয় সেইকেইটা, অঁ তেনেকুৱা কিবা, সেই ফু ফু মাৰি দিলে বহুত উৰি যায়, ফু মাৰি ইমান ভাল লাগে, তেনেকৈ হেৰি কৰি দিলে, সেইবোৰ খেলিছিলোঁ, ল'ৰালি ল'ৰালি ল'ৰালিৰ খেল, খেলত এডাল লতাই বেৰি লৈছে, ইয়াত দেখিছেনে, কি লতা বুলি কয়, আকাশী লতা, আকাশী লতা কয় নি, এয়া এইডাল এনেকৈ ওলমি ওলমি গৈছে, এই
এতিয়া জিকা জিকা লগত এতিয়া আলুয়ে জিকায় ভাজি মারু ভাত খাম তারপর অল্প রেস্ট লম তারপর আকৌ সন্ধিয়ার পর নাটক করব যাম বাই বাই আকৌ এটি বেলেগ ভিডিওত আপনাদের লগ পাম।